নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ কুম্ভৰাশিৰ দুহেজাৰ তেইছ চনৰ সম্পূৰ্ণ ৰাশিফল শিতানটো টকা ঘৰ গাড়ী কৰ্ম বিবাহ কেনেকুৱা হ'ব আৰু আপোনালোকৰ দুহেজাৰ তেইছ চনত কি কি সমস্যা আহিব পাৰে আৰু কি কি সফলতা আপোনালোকে লাভ কৰিব পাৰিব নতুন কামত যোগদান কৰিলে সফলতা কেনেকুৱা হ'ব সেই সকলোবোৰ কথা আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি জানি ল'ব পাৰিব যদি আপোনালোকে আৰু কিবা জানিব বিচাৰে তেনেহ'লে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব পাৰে যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব কুম্ভৰাশি ৰাশিফলে কৈছে যে এই বছৰটো কুম্ভৰাশি জাতক জাতিকাসকলৰ কাৰণে নতুন প্ৰগতিৰ মিঠাফল লৈ আহিব বছৰটোৰ আৰম্ভণিতেই আপোনালোকে সমস্যাবোৰ প্ৰতিহাৰ কৰিব পাৰিব আৰু আপোনালোকৰ ব্যয়ৰ পৰিমাণ এই বছৰৰ প্ৰথম ভাগত বৃদ্ধি পাব পাৰে সেইকাৰণে খৰচৰ প্ৰতি আপোনালোকে লক্ষ্য ৰাখিব লাগিব ইয়াৰ প্ৰতিকাৰ কেনেকৈ কৰিব পাৰিব সেই বিষয়েও আজি আমি সুন্দৰভাৱে আলোচনা কৰিম কিন্তু সোতৰ জানুৱাৰীত আপোনালোকৰ ৰাশিফল আপোনাৰ নিজৰ ৰাশিত প্ৰৱেশ কৰি আপোনাক অতি ইতিবাচক বাৰ্তা প্ৰদান কৰিব আৰু আপোনালোকৰ বিত্তীয় স্থিৰতা স্থাপন কৰিবলৈ সক্ষম কৰি তুলিব আপোনাক আপুনি বৈদেশিক বাণিজ্যত সফলতা লাভ কৰিব পাৰিব আৰু ভাল বাণিজ্য সংস্থাপনো কৰিব পাৰিব আৰু সম্পৰ্কও আপোনালোকে স্থাপন কৰিব পাৰিব যদি আপোনাৰ ৰাশি প্ৰভু আপোনাক চিহ্নিত কৰে তেনেহ'লে আপুনি বত্ৰিছটা সফলতা লাভ কৰিব পাৰিব এই দুহেজাৰ তেইছ চনত আপুনি অনুশাসন বজাই ৰাখি কৰ্মক্ষেত্ৰত আগবাঢ়িব পাৰিব সুন্দৰভাৱে নতুন ব্যৱসায়িক বাণিজ্যৰ চুক্তি গঠন কৰিব পাৰিব আৰু আপুনি নতুন নতুন ব্যক্তিক লগ পাব পাৰিব আৰু তেওঁলোকে আপোনাক সকলো ধৰণে বহু ধৰণে সহায় সহযোগিতা কৰিব কৰ্মক্ষেত্ৰতেই হওক বা ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতেই হওক আপুনি সকলো ক্ষেত্ৰতে তেওঁলোকৰ পৰা সহায় সহযোগিতা লাভ কৰিব পাৰিব আপোনাৰ বৈবাহিক জীৱনৰ চাপ হ্ৰাস পাবলৈ ধৰিব আৰু আপুনি এক গুৰুত্বপূৰ্ণ পদক্ষেপ ল'ব লাগিব বৈবাহিক জীৱনত আৰু আত্মনিয়ন্ত্ৰণ বজাই ৰাখিবলৈ আপোনালোকে চেষ্টা কৰিব লাগিব এপ্ৰিল মাহত বৃহস্পতি আপোনাৰ তৃতীয় গৃহৰ মাজেৰে যাত্ৰা কৰিব ভাই ভনীয়ে শাৰীৰিক সমস্যাত ভুগিবলগীয়া হ'ব পাৰে আৰু আন আন ক্ষেত্ৰত আপোনালোকৰ সমস্যা আহি পৰিব পাৰে অসুবিধাৰ সন্মুখীন হ'বলগীয়াও হ'ব পাৰে কিন্তু আপোনাৰ সাহস আৰু সৎ বুদ্ধিৰে আপোনালোকে সকলো সমস্যা সমাধান কৰি ল'ব পাৰিব লাহে লাহে আপোনালোকে কম দূৰত্ব ভ্ৰমণ কৰিবলৈ চেষ্টা কৰিব দূৰ বেছি ভ্ৰমণ নকৰাটোৱেই আপোনালোকৰ কাৰণে মংগল কিন্তু ধৰ্মীয় ভ্ৰমণ হ'ব পাৰে বা ধৰ্মীয় ভ্ৰমণৰ সুযোগ আপোনালোকৰ নামি আহিব পাৰে কৰ্মক্ষেত্ৰতেই হওক বা ধৰ্মীয় ক্ষেত্ৰতেই হওক আন আন লোকে আপোনালোকক শক্তি আৰু শিথিলতা প্ৰদান কৰিব আপোনালোকৰ মানসিক চাপ আঁতৰি যাব এপ্ৰিল মাহ আৰু মে' মাহৰ ভিতৰত আপোনালোকৰ পাৰিবাৰিক উন্নতি হোৱাৰ যুগ দেখিবলৈ পোৱা যায় নতুন বাহন ক্ৰয় কৰাৰ সুযোগো আপোনালোকৰ দুহেজাৰ তেইছ চনত আছে আৰু লগতে ব্যয় হ্ৰাস পাব আপোনালোকৰ এক নতুন সুন্দৰ বিত্তীয় স্থাপন কৰিবলৈ আপোনালোকে সক্ষম হ'ব কুম্ভৰাশি লোকসকলে দুহেজাৰ তেইছ চনত নতুনকৈ কিবা যান বাহন যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰিব যান বাহন ক্ৰয় কৰাৰ বা নতুনকৈ ঘৰলৈ কিবা বস্তু ক্ৰয় কৰাৰ প্ৰবল যুগ দেখিবলৈ পোৱা যাব পাৰে ৰৈ থকা ধন আপোনালোকে লাভ কৰিব কিন্তু সেই ধন যে সম্পূৰ্ণ লাভ কৰিব পাৰিব তাত কিছু সন্দেহ দেখিবলৈ পোৱা যায় চাকৰিয়ালসকলৰ কাৰণে পদোন্নতিৰ প্ৰবল যুগ দেখিবলৈ পোৱা যাব সত্ৰৰ পৰাক্ৰম কিন্তু আপোনালোকৰ বৃদ্ধি পাব পাৰে সেইকাৰণে অলপ সংযম হৈ দুহেজাৰ তেইছ চনত আপোনালোকে চলিবলৈ চেষ্টা কৰিব ঠিকা ঠুকলি কৰা লোকসকলৰ কাৰণে ইমান বেয়া দেখিবলৈ পোৱা নাযায় সাহস কৰি আপোনালোকে যিকোনো কামত আগবাঢ়িলে সফলতা নিশ্চয় লাভ কৰিব পাৰিব ঘৰত যদি কাৰোবাৰ বিয়া বাৰু কৰাব বিচাৰে বা বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰে তেনেহ'লে দুহেজাৰ তেইছ চনটো আপোনালোকৰ কাৰণে অতিশয় গুৰুত্বপূৰ্ণ ঠিকা ঠুকলি কৰা লোকসকলেও নতুন কামৰ সন্ধান লাভ কৰিবলৈ সক্ষম হ'ব মনৰ দৃঢ়তা বৃদ্ধি পাব যদিও কোনো লোকে আপোনাক হতাশ কৰিও তুলিব পাৰে পিতৃ মাতৃ স্বাস্থ্যৰ প্ৰতি অকণমান লক্ষ্য ৰাখিলেই দুহেজাৰ তেইছ চনটো সুন্দৰভাৱে আপোনালোকৰ পাৰ হ'ব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য যদি আৰম্ভ কৰিব বিচাৰে তেনেহ'লে আপোনালোকে সুন্দৰভাৱে কৰিব পাৰিব আৰু আপোনালোকে যদি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰি আছে সেই ব্যৱসায়ত আপোনালোকে নিশ্চয় সফলতা লাভ কৰিব পাৰিব নিবনুৱাসকলৰ সমস্যা কমিব আৰু নতুন পদত যোগ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় বিয়া বাৰু কথা বতৰা আলোচনা কৰি চাব পাৰে এই বছৰটো আপোনালোকৰ কাৰণে বহু গুৰুত্বপূৰ্ণ বুলি মনা যায় কোনোবাই আপোনালোকক ক'ৰবাত দেখি পচন্দৰো কৰিব পাৰে আৰু ঘৰত বিবাহৰ প্ৰস্তাৱো প্ৰেৰণ কৰিব পাৰে অতিথি আলহীৰ আগমন হ'ব পাৰে আপোনালোকৰ ঘৰত সেইকাৰণে আগৰ পৰাই আপোনালোকে কিছু সাজু হৈ থাকিবলৈ চেষ্টা কৰিব ঘৰুৱা পৰিৱেশত আপোনালোকৰ ইমান চকু ৰাখিবলগীয়া কথা নাই কিন্তু ভাই ভনীৰ লগত অলপ থাকোঁতে সাৱধানতা অৱলম্বন কৰিব আৰু ভাই ভনীৰ স্বাস্থ্য যাতে অৱনতি নঘটে তাৰ প্ৰতিও আপোনালোকে অকণমান লক্ষ্য ৰাখিব লাগিব সত্ৰৰ পৰা অলপ বাচি থাকিবলৈ চেষ্টা কৰিব সেইকাৰণে অচিনাকি ব্যক্তিৰ পৰা আপোনালোকে যিমান পাৰে দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰিব মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ মধ্যম বুলি কব পৰা যায় কিন্তু প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ যুগ দেখিবলৈ পোৱা যাব আপোনালোকে স্বাস্থ্যৰ প্ৰতি অকমান লক্ষ্য ৰাখিব পেটৰ অশান্তিত ভুগিবলগীয়া হব পাৰে আপোনালোক নাটকৰ লগত জড়িত লোকসকলৰ কাৰণে অৰ্থ সংকটত ভোগাৰ সম্ভাৱনা কিছু দেখিবলৈ পোৱা যায় যিকোনো ব্যৱসায় কৰা লোকসকলে আৰ্থিক সমস্যাত পৰিব পাৰে সেইকাৰণে টকা পইচা খৰচৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকে চকু ৰাখিবলৈ চেষ্টা কৰিব দাম্পত্য জীৱন সুন্দৰভাৱে পাৰ হ'ব কিন্তু দাম্পত্য জীৱনত আপোনালোকে কেতিয়াও তৃতীয় পক্ষৰ কথা তৃতীয় পক্ষৰ মাত সোমাবলৈ নিদিব বন্ধুবৰ্গৰ লগত থাকোঁতে আপোনালোকে আনন্দময় হিচাপে থাকিব পাৰিব আৰু বন্ধুৰ সংখ্যা আপোনালোকৰ বৃদ্ধি পাব নতুনকৈ কাম বিচাৰি থকা লোকসকলে কৰ্মৰ সংস্থাপন লাভ কৰিব পাৰিব কৰ্মক্ষেত্ৰত আপোনালোকৰ নতুন সমস্যাই দেখা দিব পাৰে সন্তানৰ স্বাস্থ্যৰ প্ৰতি চকু ৰাখিব লাগিব আৰু তাই ইয়াৰ বাহিৰেও সন্তানৰ প্ৰতি বিশেষকৈ চকু ৰাখিব লাগিব সন্তানৰ কাৰণে আপোনালোকে আনৰ পৰা কথা শুনিবলগীয়া হ'ব পাৰে ধৰ্মীয় অনুষ্ঠানত আপোনালোকে যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় বা ধৰ্মীয় ভ্ৰমণৰ প্ৰবল যুগ দেখিবলৈ পোৱা যাব পাৰে প্ৰেমত গতানুগতিক হিচাপে পাৰ হ'ব খেল ধেমালি কৰা লোকসকলৰ কাৰণেও অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় দূৰ ভ্ৰমণৰ ক্ষেত্ৰত আপোনালোকে কিছু চকু ৰাখিব লাগিব এই দুহেজাৰ তেইছ চনত ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে মধ্যম হিচাপে পাৰ হ'ব বিদ্যাৰ্থীসকলৰ কাৰণে অনুকূল হিচাপে পাৰ হ'ব যদিও পঢ়া শুনাৰ ক্ষেত্ৰত আপোনালোকে কিছু মনোযোগ দিয়াটো উচিত শিক্ষাগুৰুসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল পৰিৱেশ দেখিবলৈ পোৱা যায় আৰু আপোনালোকে সামাজিক ক্ষেত্ৰত সু সন্মান লাভ কৰিবলৈও সক্ষম হ'ব পোহনীয়া জীৱ জন্তু যাতে ঘৰত হানি নহয় তাৰ প্ৰতি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিব লাগিব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আপোনালোকক সহায় কৰিব দুই এটা কাৰ্য কাৰ্যকৰীনাত বিফল হ'লেও আপোনালোকে কেতিয়াও নিৰাশ নহ'ব হয়তো সুন্দৰভাৱে বুজি পালে যদি আপোনালোকে কিবা আৰু জানিব বিচাৰে বা আপোনালোকৰ ৰাশিটোৰ বিষয়ে কিবা জানিব বিচাৰে তেনেহ'লে মোক নিশ্চয় তলত কমেণ্ট কৰি জনাব ইয়াৰ পিছৰ ভিডিঅ'টোতে মই আপোনালোকৰ কাৰণে আপোনালোকৰ ৰাখিটো হৈ এটা ভিডিঅ' লৈ আহিম আজিলৈ নমস্কাৰ